নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এটা চাকৰি সন্ধানত আছে তেনেহ'লে আপোনালোক সঠিক ঠাইলৈ আহিছে। মোৰ এই চেনেলত মই সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰি আপডেটবোৰ দি থাকোঁ। গতিকে এতিয়াও যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ আপোনালোকক সকলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনাইছোঁ। তেন্তে আপোনালোকে আহিবলগীয়া নতুন নতুন চাকৰি আপডেটবোৰ পাই থাকিব আৰু তেতিয়াহে আপোনালোকে চাকৰি খবৰবিলাক জানিব পাৰিব। গতিকে আহক, দেৰি নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আজিৰ যিটো এডভাৰটাইজমেণ্ট প্ৰকাশিত হৈছে, সেই এডভাৰটাইজমেণ্টটোত সকলো ধৰণৰ কোৱালিফিকেশ্যনৰ পোষ্ট আছে, কি কি ধৰণৰ ভেকেঞ্চি আছে মই আগতে আপোনালোকক ভেকেঞ্চিবিলাকৰ বিষয়ে কৈ দিব ওলাইছোঁ। আহক চাওঁ, ভেকেঞ্চিবিলাক হৈছে কুক, এল ডি চি, ট্ৰেডছমেন মেল লেবাৰ, তাৰপিছত হ'ব টিনস্মিট বাৰ্বাৰ, এম টি এছ চিভিল মটৰ ড্ৰাইভাৰ, তাৰপিছত ভেহিকেল মেকানিক, তাৰপিছত আহিব ক্লিনাৰ, পেইণ্টাৰ, কাৰ্পেণ্টাৰ, তাৰপিছত আহিব ফায়াৰ ইঞ্জিন ড্ৰাইভাৰ, ফায়াৰমেন, তাৰপিছত ইয়াৰ যিখিনি এলিজিবিলিটি লাগে, কোৱালিফিকেশ্যন লাগে, সেইবোৰৰ ওপৰত আছে। এতিয়া যদি আপোনালোকে কুক, ৰান্ধনি হ'ব বিচাৰে, তেতিয়া ইয়াৰ বাবে মেট্ৰিক পাছ কৰা হ'ব লাগিব। আপোনালোকে খানা ভাল বনাব পাৰিব লাগিব, তেতিয়াহে আপোনালোকে এই চাকৰিটো কৰিব পাৰিব। তাৰপিছৰ ক্ষেত্ৰত আপোনালোকক কৈ দিছোঁ, টিনস্মিথৰ ক্ষেত্ৰতো মেট্ৰিক পাছ হ'ব লাগিব, ট্ৰেড ৱৰ্কৰ কাম কৰিব পাৰিব লাগিব। এল ডি চি লৱাৰ ডিভিজন ক্লাৰ্ক কেৰাণীৰ ক্ষেত্ৰত আপোনালোকে 12 পাছ কৰা হ'ব লাগিব আৰু আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, এইটো সকলোৱে বিচাৰে। তাৰপিছত আহিছে বাৰ্বাৰ, বাৰ্বাৰৰ ক্ষেত্ৰত আপোনালোকে নাপিতৰ ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'ব লাগিব বুলি কৈছে। ইয়াতে আপোনালোকে বাৰ্বাৰৰ কাম কৰা জনা হ'ব লাগিব। তাৰপিছত পেইণ্টাৰৰ ক্ষেত্ৰতো মেট্ৰিক পাছ বিচাৰিছে, আপোনালোকে পেইণ্টিং কৰিব জানিব লাগিব। কাৰ্পেণ্টাৰৰ ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'ব লাগিব, কাৰ্পেণ্টাৰী কাম কৰিব জনা হ'ব লাগিব। তাৰপিছত আছে এম টি এছ চকীদাৰ, চকীদাৰৰ ক্ষেত্ৰত আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু এই কামৰ ক্ষেত্ৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। মটৰ ড্ৰাইভাৰৰ ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'ব লাগিব, ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, গাড়ী চলোৱা কামৰ অভিজ্ঞতা থাকিব লাগিব। ফায়াৰ ইঞ্জিন ড্ৰাইভাৰৰ ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'ব লাগিব, আপোনালোকে এই কামত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। ফায়াৰমেনৰ ক্ষেত্ৰতো ঠিক সেইদৰে মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব, ট্ৰেডছমেনৰ ক্ষেত্ৰতো মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব, ক্লিনাৰৰ ক্ষেত্ৰতো আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে আবেদন কৰিব পাৰিব, ভেহিকেল মেকানিকৰ ক্ষেত্ৰতো মেট্ৰিকুলেশ্যন আপোনালোকে হ'লে আবেদন কৰিব পাৰিব, ফায়াৰ ইঞ্জিন ড্ৰাইভাৰৰ ক্ষেত্ৰতো একেই। গতিকে আপোনালোকে দেখিছে মেক্সিমাম আপোনালোকে মেট্ৰিক পাছ কৰিলে আবেদন কৰিব পাৰিব। এল ডি চিৰ ক্ষেত্ৰত মাত্ৰ, লৱাৰ ডিভিজন ক্লাৰ্কৰ ক্ষেত্ৰত মাত্ৰ তেওঁলোকে 12 পাছ বিচাৰিছে, বাকীখিনি ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব। এতিয়া আপোনালোকে চাব পাৰিব, ফিজিকেল কিছুমান টেষ্টো ল'ব কিছুমান পোষ্টৰ ক্ষেত্ৰত, সকলোৰে ক্ষেত্ৰত নহয়। ইয়াতে এজ লিমিটৰ ক্ষেত্ৰত আপোনালোকক দি দিছে কিমানৰ পৰা কিমান, 18-25 বছৰ থাকিব আৰু ৰিলেক্সেশ্যন থাকিব এজৰ ক্ষেত্ৰত। তাৰমানে আপোনালোকে যদি 18-25 দিছে, এতিয়া যদি আপোনালোকে এছ চি এছ টি কেটেগৰীৰ হয় তেতিয়াহ'লে আপোনালোকে 30 বছৰলৈকে আবেদন কৰিব পাৰিব, অ' বি চিৰ হ'লে 28 বছৰলৈকে আবেদন কৰিব পাৰিব। তেনেকৈ ৰিলেক্সেশ্যন দিয়া হৈছে এজৰ ক্ষেত্ৰত। আৰু কেনেকৈ আবেদন কৰিবলৈ গোটেইখিনি কৈ দিছে, কিছুমান ক্ষেত্ৰত আপোনালোকৰ এক্সাম হ'ব, কোনোবাটো কোনোবাটো পোষ্টৰ বাবে এক্সাম তেওঁলোকে পাতিব, কি কি পাতিব লাগিব এক্সাম সেইখিনি গোটেইখিনি কৈ দিছে। আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেনেহ'লে আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব লাগিব সেই আবেদনখিনি গোটেইখিনি ডিটেইলছ ইয়াতে দি দিছে, ইনষ্ট্ৰাকশ্যন কিছুমান দি দিছে। এপ্লিকেশ্যন ফৰ দ্য পোষ্ট, পোষ্টৰ নামটো লিখিব লাগিব আপোনালোকে, কোনটো পোষ্টৰ বাবে আবেদন কৰিব বিচাৰিছে, কুকৰ বাবে কৰিব বিচাৰে নে বাৰ্বাৰ নে কাৰ্পেণ্টাৰ নে পেইণ্টাৰ, সেইটো আপোনালোকে লিখিব লাগিব এপ্লিকেশ্যনৰ ওপৰত লিখিব লাগিব। এপ্লিকেশ্যন ফৰ্মখন মই আপোনালোকে এবাৰ দেখুৱাই দিছোঁ, এইখন আপোনালোকে দেখিব পাৰিছে, এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম। ইয়াতে পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, এপ্লাই ফৰ দ্য পোষ্ট, কোনটো পোষ্টৰ বাবে এপ্লাই কৰিব বিচাৰিছে, কেণ্ডিডেটৰ নাম, মোবাইল নাম্বাৰ, ইমেইল আইডি, আধাৰ নাম্বাৰ, তাৰপিছত লগতে ইয়াতে আপোনালোকৰ ফাদাৰ নেম দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব, হোম এড্ৰেছ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট, ষ্টেট, পিনক'ড দিব লাগিব, আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, এডুকেশ্যন কোৱালিফিকেশ্যন, কোৱালিফিকেশ্যনত কোন কলেজৰ পৰা কৰিছিল কি সেইখিনি দিব লাগিব, জেণ্ডাৰ দিব লাগিব, ইয়াতে কেটেগৰী দিব লাগিব, তাৰপিছত এপ্লাইড ফৰ দ্য পোষ্টৰ বিষয়ে দিব লাগিব, যদি চাকৰিয়াল হয় এন
এন অ' চি দিব লাগিব আপোনালোকৰ, আৰু ডিজেবিলিটি হ'লে ডিজেবিলিটিৰ আপোনালোকৰ তেওঁলোকৰ চাৰ্টিফিকেট দিব লাগিব। গতিকে এইখিনিয়ে আপোনালোকে যদি ডিক্লেৰেশ্যন এখন দিব লাগিব আপোনালোকৰ ছিগনেচাৰ ইয়াতে লাগিব। এইখিনিয়ে এই ফৰ্মখন লৈ আপোনালোকে ফিল আপ কৰিব লাগিব। আৰু আপোনালোকে যদি আবেদন কৰিব বিচাৰে টেন পাছ কৰা হ'লে, আপোনালোকে যদি টেন পাছ কৰি থৈছে নাইবা আপোনালোকৰ যদি মেট্ৰিক পাছ কৰা হৈ আছে তেতিয়াহ'লে আপোনালোকে এই পদবীবিলাকৰ বাবে টেন বা টুৱেলভ পাছ কৰা হৈ থাকিলে আপোনালোকে এই পদবীখিনিৰ বাবে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে এল ডি চিৰ ক্ষেত্ৰত, কুকৰ ক্ষেত্ৰত, পেইণ্টাৰ ক্ষেত্ৰত ধুনীয়া ধুনীয়া ভেকেঞ্চি আছে, আপোনালোকে আবেদন কৰক। যথেষ্টখিনি ভেকেঞ্চি আছে, টোটেল কিমান ভেকেঞ্চি আছে মই আপোনালোকক জনাই দি আছোঁ। ইয়াতে আপোনালোকে দেখিব পাৰিছে টোটেল আপোনালোকৰ ভেকেঞ্চি হ'ব 236 টা। ইয়াতে কেটেগৰী ৱাইজ ভেকেঞ্চিবিলাক ভগাই দিয়া আছে, এছ চি এছ টি অ' বি চি এনেকৈ কৰি কেটেগৰীখিনি, কেটেগৰী ৱাইজ ভেকেঞ্চিখিনি তেওঁলোকে ভগাই দিছে। ইউ আৰৰ আছে, এছ চি এছ টিৰ আছে, তেনেকৈ কেটেগৰী ৱাইজ তেওঁলোকে ভেকেঞ্চি ভগাই দিছে। টোটেল ভেকেঞ্চি হ'ব 236 টা। গতিকে আপোনালোকে আবেদন কৰিব বিচাৰিলে অফলাইন আবেদন কৰিব লাগিব। আপোনালোকে এনভেলপৰ জৰিয়তে ফৰ্মখন লৈ, ফৰ্মখন ফিল আপ কৰি যিখিনি তেওঁলোকে বিচাৰিছে সেই ডকুমেণ্টখিনি গোটেইখিনি দি আপোনালোকে এনভেলপৰ জৰিয়তে সেইটো পোষ্ট কৰিব লাগিব। গতিকে জনাই দিওঁ এনভেলপত কি এড্ৰেছত আপোনালোকে পোষ্ট কৰিব লাগিব। ইয়াতে আপোনালোকে পোষ্টেল ষ্টাম্প লগোৱা ইয়াতে দিছে যে চেল্ফ এটাচ কৰা হ'ব লাগিব এড্ৰেছটো, এড্ৰেছটো এইটো তেওঁলোকে দি দিছে। এড্ৰেছটো আপোনালোকে চাই ল'ব পাৰিব। পোষ্টেল ষ্টাম্প লগোৱা থাকিব লাগিব, লগতে আপোনালোকৰ গোটেইখিনি ডকুমেণ্ট দিব লাগিব তেওঁলোকে যিখিনি বিচাৰিছে। আৰু এই এড্ৰেছটো ওপৰত লিখা হ'ব লাগিব, কোনটো পোষ্টৰ বাবে আবেদন কৰিব বিচাৰে সেই পোষ্টটো লিখা থাকিব লাগিব। ইয়াতে যদি কুক হয়, এল ডি চি হয়, চি চি আই, টিনস্মিন, বাৰ্বাৰ এইবিলাকৰ ক্ষেত্ৰত হ'লে কোনটো আপোনালোকে দিব ইয়াতে দি দিছে এড্ৰেছ। তাৰপিছত যদি আপোনালোকৰ আকৌ চকীদাৰৰ বাবে হয়, এম টি এছ চকীদাৰ, সেইটোৰ বাবে আকৌ এড্ৰেছটো বেলেগ হ'ব, এই এড্ৰেছটো হ'ব। আৰু যদি আপোনালোকে মেকানিক, কাৰ্পেণ্টাৰ, ক্লিনাৰ, ফায়াৰমেন এইবিলাকৰ বাবে হয় তেতিয়াহ'লে সেই এড্ৰেছটোৱে লিখিব লাগিব। গতিকে আপোনালোকে এড্ৰেছটো চাই ল'ব, এনভেলপৰ ওপৰত আপোনালোকে এই এড্ৰেছটো লিখি কেনে আপোনালোকে পঠিয়াব লাগিব। আবেদন নকৰাকৈ একেবাৰেই নাথাকিব। যদি এতিয়ালৈকে ভিডিঅ'টো চাই আছে, নিশ্চয় আপোনালোকৰ ভাল লগা বাবে ভিডিঅ'টো চাই আছে, অনুগ্ৰহ কৰি এটা লাইক দি দিব। আপোনালোকে লাইক কৰিলে মোৰ বহুত ভাল লাগে আপোনালোকৰ বাবে কষ্ট কৰি যাবৰ বাবে। আৰু এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এনেকুৱা ধৰণৰ চাকৰি আপডেটবোৰ আপোনালোকে নাপাব। আৰু চাকৰি আপডেটবোৰ পাবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবই লাগিব। গতিকে ভেকেঞ্চিটো গম পালে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰী অফ ডিফেন্সৰ পৰা এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।